বন্ধুসকল, আমার গৃহলে মানে বিশেষ চারিজন ব্যক্তি আহি আছে। আজি তেখেতসকলক খোৱাবৰ বাবে মানে কি মই এতিয়া বৰ্তমান বনাই আছো ঢেকীয়া আৰু আলু ভাজি আছো। মানে একো নাই, কি কৰিব, উপায় নাই। দুখীয়া মানুহ জানেই আৰু, নহয় জানো? কাৰণ ইমান দূৰণিৰ পৰা আহিছে, কোনো বিশেষ ব্যক্তি আহি আছে, সকলোখিনি দেখাবলৈ প্ৰয়াস কৰিম। আৰু এইফালে বনাই থোৱা আছে দালি, কচু আৰু ঔটেঙা। দেই বন্ধুসকল, ধুনীয়াকৈ বনাই থৈছোঁ। এতিয়া চাওক, দালি, ঔটেঙা, কচু এইফালে বনালোঁ আৰু লগতে বনাই থোৱা আছে এইফালে চাওক ভেদাইলতা পিঠা, আৰু এইফালে খুব ধুনীয়াকৈ মাছ ভাজি থৈছোঁ। বন্ধুসকল, কোনো আহিব আৰু ক'ৰ পৰা আহিছে সকলোখিনি দেখাবলৈ প্ৰয়াস কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব, যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। মানে যিহেতুকে সকলোৰে পৰিচিত, তেখেতসকলে অসম ভ্ৰমণত খুব সুন্দৰ এটা কাম কৰি আছে। সকলো আহিব মোৰ গৃহলৈ আৰু আহি আমাৰ ঘৰতে ভাতমুঠি খাবৰ কাৰণে মই অনুৰোধ জনালোঁ। আহি আছে আৰু আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিম, সকলোৱে চাব। আৰু যদি ভিডিঅ'টো চাই ভাল পায়, পুনৰবাৰ কৈছোঁ, যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিহেতুকে এতিয়া বৰ্তমান ঢেকীয়া ভাজি আছোঁ বন্ধুসকল। আমি গাঁৱলীয়া মানুহ লোকেল শাক চব্জি বুলিবলৈ ক'লে আমাৰ ঢেকীয়াই এতিয়া বৰ্তমানত। সেইটো কাৰণে কেইলেনো চালানী বস্তুবিলাক খুৱাওঁ, সেইটো কাৰণে লোকেল ঢেকীয়াকৈ বনাই আছোঁ। চাই থাকিব বন্ধুসকল। মই আপোনালোকক কৈ আছোঁ যে আমাৰ ঘৰলৈ বিশেষ ব্যক্তি আহি আছে কেইজনমান, নহয়নে? এতিয়া বৰ্তমান আহি পালেহি আৰু আপোনালোকক দেখাই দিছোঁ চব। এতিয়া বৰ্তমান চিধাই আনিয়ে মানে এই ভাতৰ পাতিতে বহাই দিছোঁ আৰু। এয়াই দেখিছে নহয়, ভেদাইলতা পিঠা। তোমাৰ নামটো কৈ দিয়া। তন্ময় বুঢ়াগোহাঁই। তন্ময় বুঢ়াগোহাঁই, বুঢ়াগোহাঁই। আৰু ঘৰটো কোন জেগা বুলি ক'লা? শিৱসাগৰ। ভাল লাগিলে। আৰু এইফালে তোমাৰ নামটো কোৱা। জিন্তু নাথ, মোৰ ঘৰ লখিমপুৰত। ভাল লাগিলে। আৰু তোমাৰ নাম? মহাদেৱ। মহাদেৱ, ঘৰ কোন জেগা? নলবাৰী। নলবাৰী। তোমাৰ? মোৰ নাম মোহেন পাহাৰীয়া, মোৰ ঘৰ ডিব্ৰুগড়। ভেদাইলতা পিঠা খাই আছো। বঢ়িয়া। আৰু যিহেতুকে বৰ্তমান এতিয়া ভাতৰ পাতি মানে মাটিতে বহাই ভাত খাব দিছোঁ, মাটিত মানে মাটিৰ ওপৰত বস্তা পাৰি দিছোঁ আৰু আমাৰ জানমনে লাহে লাহে ভাত দি আছে। আৰু এইফালে কল্প, কল্প কি হ'ল? বহা কল্প, মানে চকীত বহিব লোৱা। এইখন পেট ডাঙৰ মানুহ যে নালাগে, পেটটো মানে অলপ আৰু বন্ধুসকল, যিহেতুকে মোৰ মই প্ৰিয় জলকীয়াটো মানে এইটোৱে মোৰ নহয় জানো, এতিয়া এফালৰ পৰা দি যাওঁ, কোনে কেইটাকে লোৱা, লোৱা নোৱাৰা এইফালে লোৱা, অঁ এটা লোৱা। মই জলকীয়া ভাগি আৰু দেই, মই জলকীয়াকে দিছোঁ আৰু তোমালোকক, লোৱা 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 লোৱা। কেলে ভয় খাইছে নেকি? আছে, একদম চিন্তা নকৰিবা বন্ধুসকল। যিহেতুকে সেউজী অসম মানে আমাৰ শদিয়াৰ পৰা ধুবুৰী প্ৰত্যেক স্কুলত বা ধৰ্মীয় অনুষ্ঠানত গছপুলি ৰুই আহিছে। এতিয়া বৰ্তমান আমাৰ তোমালোকে হেৰিৰ ফালৰ পৰা আহি আছা ন? নলবাৰীৰ পৰা আহি আছা। নলবাৰীৰ পৰা যিহেতুকে আহি আছে, আহি আহি বৰ্তমান এতিয়া আমাৰ লখিমপুৰ বিহপুৰীয়া সন্তপুৰ গাঁৱত মানে মোৰ ঘৰত, বুঝিছেনে? আহি পালে আৰু খুব ভাল লাগিলে, যিহেতুকে মই নিমন্ত্ৰণ কৰিলোঁ আমাৰ ঘৰতে ভাত এসাঁজ খাবা আৰু অকণমান আৰাম কৰিবা বুলি। কিনো আৰাম কৰিবলৈ দিম, এতিয়া খাবলৈ দিছোঁ, তাৰপিছত লাহেকৈ। বন্ধুসকল জানে নহয় মোৰ কথাখিনি, আৰু খাওঁতকে বাৰু ধেমালি কৰিলোঁ, বেয়া চা নাপাবা। সুধা নিকা কেনেকুৱা পাইছা ভেদাইলতা পিঠা? প্ৰথম খাইছা? খুব ভাল লাগিলে। আৰু চাৰি সিদ্ধ খুব বঢ়িয়া। ঠিক আছে, খোৱা হা কল্প। আমাৰ এই পেটুৱা যে কল্প লোৱা, মই জলকীয়াটো নাখাওঁ, এনেকৈ চাই সন্তুষ্ট একদম নোৱাৰো, এনেও নাখাওঁৱেই বাৰু। বিশেষকৈ ভাল লাগিলে যিহেতুকে ভঙা পূজাত আহি পানে যে সকলোৱে আহি পদধূলি দিলে, বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু সকলোৱে এতিয়া লগ মানে ভাত খাইছে যেতিয়া, মোৰ মানে ভোক লাগিলে নহয়, গম পাই নাই, দেখিলেই লোভ লাগে। এইয়া মানে অকণমান এতিয়া খোৱা থালিখনতে ভাত মুঠি লৈ ল'লোঁ দেই, বেয়া চা নাপাব। চাওক না কিমান ধুনীয়াকৈ সাজি দিছে। এইফালে কল্প, এই কেমেৰাটো বন্ধ কৰ বাপ, আৰু কিনো কেমেৰা কৰি থাকোঁ, সঁচাকৈ কিবা দুখ লাগি যায় নহয় জানো? বাৰু বন্ধুসকল চাই থাকক, এইফালে খাই লওঁ ন লগে ভাগে। বন্ধুসকল পাছত লৈও ফাইনেলি মই ভাত পানী খাই বৈ আজৰি হৈ গ'লোঁ। এতিয়া এইফালে দুজনে খায়ে আছে, এই গৰটো চাহ খাব নোপোৱা, খা খা খাম দুখ নাও, খা। এই জলকীয়া, জলকীয়াখিনি নাখা কেলে? এই জলকীয়াখিনি খা, সৰু সুৰা প্লেটখন খালে সোনকালে খাই শেষ হ'বই, খা। আৰু এনে খোৱা মানৰ ঘৰতে আহিছোঁ, আৰু খকুৱা খকুৱা মানৰ ওপৰতে আহিছোঁ, কি হ'ব, খকুৱাহে খকুৱা গ'লেহে।
খা নাকতলৰ নাকতলৰ বিনাটো নাকতলৰ বিনাটো এনেও খকুৱা খা খা কৰিবা লগতে খাই বৈ আজৰি হ'লো এতিয়া লাহেকৈ কল্প যাবলৈ ওলালে ঘৰলৈ গতিকে কল্প যাবগৈ ঘৰলৈ আৰু এইফালে পাৰ্টনাৰবিলাক এওঁলোকক অকণমান জিৰণি ল'ব দিছোঁ আৰু এওঁলোকক আপোনাৰ দায়িত্ব দিলোঁ ভাল লাগিলে আৰু তোমাকো বিদায় দিলোঁ আৰু বিশেষকৈ মানে বন্ধুসকল চাওক না মানে পাতি চাইকেল লৈ কেদাৰনাথ গৈ আহিলে আৰু এইফালে পাছফালে গছৰ পুলি আৰু যিহেতুকে এতিয়া বৰ্তমান অল অসম ৰাইড কৰি আছে আৰু এইফালে চাইকেল চাওক চাৰিজন ল'ৰা তেতিয়া তুমি যেনে এইফালে যাব পাৰিবা এইফালে যাব পাৰিবা যাওঁ বুলিব এয়া এইফালে গছপুলি এয়া চাইকেল চাওক বেডিং বত্ৰ এয়া ডেকা ল'ৰা এটা ভাল লাগিলে নহয় জানো কিবা ক'বা নেকি আহি ভাল লাগিলে আৰু সকলোৱে মৰম দিব তোমাৰ চেনেলটোৰ নাম কৈ দিয়া মোৰ চেনেলত মোহিন ব্লগ বুলি আছে আপোনালোকে তাত অলপমান ছাপোৰ্ট কৰি দিব নতুন চেনেল হয় বনাই আছোঁ আৰু আমাৰ প্ৰজেক্ট সেউজী অসমটোত অলপমান আপোনালোকৰ ছাপোৰ্ট লাগে সেয়া সেউজী অসম বুলি এইটো পেজ আছে নেকি পেজ নাই আমাৰ চবৰে একাউণ্ট আছে ভাল লাগিলে সবেই আমাৰ একাউণ্ট আছে আপোনালোকে চাব পাৰে মোৰ হৈছে মহিন ব্লক আৰু মহাদেৱৰ আছে মহাদেৱ এইফালে মহাদেৱ এতিয়া গছপুলি হোৱা চিধা কৰি আছে গৈ পানী বেটাই খুব ধুনীয়া লাগিছে সিহঁতৰ স্পৰ্টিংটোতে লিখা আছে সেউজী অসম আৰু এইফালে লিখা আছে এইফালেও আছে সেই ফোন নম্বৰ আছে সকলোৱে মৰম দিয়ক আৰু আশীৰ্বাদ দিয়ক সকলোৱে অসমীয়া ল'ৰাকেইটাক আগুৱাই লৈ যাওক আমাৰ যিহেতুকে অসমৰ ভূমিপুত্ৰ বাৰু ভিডিঅ'টো চাই থাকক যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাৰু ভাইটিসকল এতিয়া বৰ্তমান মোৰ লাহন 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 ইয়াৰ খেলি মেলি এটা হয় নাই ইয়াৰ খেলি মেলি এটা হয় লালন বুলি কৈ দিয়ে মোৰ